Hello everyone, আজি আমি ডিসকাস কৰিম কুক চেপ্টাৰটো লাইন বাই লাইন আমি পঢ়ি যাম কুকৰ পৰা কোৱেশ্চন MCQ অহাৰ চান্স আছে সেইবিলাক চাই যাম সো ভিডিঅটো শেষলৈকে চাই থাকিবা আৰু ৰিটেলকে যে চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা সো যেনেকৈ টি ফ্ৰম আসামত আমাৰ অসমৰ চাহৰ কথা কোৱা হৈছে তেনেকৈ কুক নামৰ জেগাডোখৰ কিহৰ কাৰণে ফেমাস হয় কফি কাৰণে ফেমাস হয় আৰু এটো কাৰণে সেই জেগাডোখৰ কফিৰ লগতে আন বহুতো তাত কিছুমান স্পাইচেছ পোৱা যায় ৰেইন ফৰেষ্টৰ কাৰণে ফেমাস হয় আৰু এন ধৰণৰ বহুত কিছুমান কাৰণত ফেমাস হয় হেতু কাৰণে এই চেপ্টাৰটো তোমালোকক দিয়া হৈছে আমি পঢ়িম চেপ্টাৰটোত কুৰ্গখন কিহৰ কাৰণে ইমান ফেমাস আৰু কুৰ্গখন ক'ত আছে সো স্টাৰ্ট কৰো সো প্ৰথম ইন্ট্ৰোডাক্টৰী লাইনতে তোমালোকক কৈ দিয়া হৈছে যে কুৰ্গখন কি হয় এখন কফি কান্ট্ৰি হয় তাত কফি প্লান্টেশন খুব হয় লগতে এটো কিহৰ কাৰণে ফেমাস হয় ৰেইন ফৰেষ্ট আৰু স্পাইচেছ বিভিন্ন ধৰণৰ মছলাৰ কাৰণে ফেমাস হয় আৰু লগতে বৰ্ষা অৰণ্যৰ কাৰণে ফেমাস হয় ৰেইন ফৰেষ্ট সো ফাৰ্স্ট লাইনটোত দিয়া আছে মিডৱে বিটুইন মাইসোৰ এণ্ড কোষ্টেল টাউন অফ মেংলোৰ মাইসোৰ জেগাডোখৰ আৰু মেংলোৰ কোষ্টেল এৰিয়াৰ মেংলোৰৰ কোষ্টেল এৰিয়াৰ মিডৱে মাজত সিটস এ পিস অফ হেভেন এটুকুৰা হৰগৰ টুকুৰা আছে বুলি কৈছে that must have drifted from the kingdom of God যোনটো কেৰি কৰি অনা হৈছে kingdom of God ভগৱানৰ কিংডমৰ পৰা টুকুৰা যেন কেৰি কৰি আনি পিনি এই মাজত বহাই দিয়া হৈছে কোকৰ মাজত মাইসোৰ আৰু কোষ্টেল টাউন অফ মেংলোৰৰ মাজত বহাই দিয়া হৈছে সো ফাৰ্স্ট কোৱেশ্চনটো তোমালোকৰ সুধিব পাৰে যে পয়েটে বা যোনে চেপ্টাৰটো লিখিছে তেওঁ কুৰ্গক কিহৰ লগত তুলনা কৰিছে পিস অফ হেভেনৰ লগত তুলনা কৰিছে এটুকুৰা হৰগৰ টুকুৰাৰ লগত তুলনা কৰিছে ইয়াত ড্ৰিফটেড মানে হৈ গ'ল তোমালোকৰ বিন ক্যাৰিড এলং জেন্টলি বাই এয়াৰ মানে হাৱাত বা বায়ুৰ লগতে মানে কেৰি কৰি অনাটোকে বুজাইছে নেক্সট কৈছে This land of rolling hills is inhabited by proud race of martial men আৰু এই জেগাটুকুৰত কোনে থাকে কোনবিলাক মানুহ থাকে proud race of martial men এতিয়া martialৰ মিনিংটো হৈ গ'ল having to do with war যোনবিলাক যুদ্ধৰ হৈতে সম্পৰ্ক মানে soldiers টাইপৰ মানুহখিনিৰ কথা কৈছে martial men beautiful women and wild creature মানুহ আছে আৰু লগতে বিভিন্ন জীৱ-জন্তুও তাত থাকে সো ফাৰ্স্ট পেৰাগ্ৰাফটো বুজিলা যে মাইসোৰ আৰু কোষ্টেল টাউনৰ মিডৱেত এটুকুৰা জেগা থাকে যোনডোখৰ জেগাক কিহৰ লগত তুলনা কৰা হৈছে হৰগৰ টুকুৰাৰ লগত তুলনা কৰা হৈছে আৰু লগতে কি কোৱা হৈছে যে সেই টুকুৰাটো জেন্টলি কেৰি কৰা হৈছে এয়াৰে ভগৱানৰ কিংডমৰ পৰা আৰু এই ল্যান্ড টুকুৰাত কোন থাকে মাৰ্শাল মেনছ থাকে প্ৰাউড ৰেচ অফ মাৰ্শাল মেন বিউটিফুল ওমেন এণ্ড বিভিন্ন ধৰণৰ জীৱ-জন্তু বা ওয়াইল্ড ক্ৰিয়েচাৰ্ছ থাকে কুৰ্গৰ আন এটা নাম হৈ গ'ল কোডাগো এটো MCQত সুধিব পাৰে আৰু এই কুৰ্গ ক'ত আছে দ্য স্মলেষ্ট ডিস্ট্ৰিক্ট অফ কৰ্ণাটকাত আছে আৰু কৰ্ণাটকাৰ সকলোতকৈ সৰু ডিস্ট্ৰিক্টখনেই হৈছে কুৰ্গ ইজ হোম টু কিহৰ কাৰণে কুৰ্গখন ইমান কুৰ্গ জেগাটুকুৰা কি প্লেন্টেশনৰ কাৰণে ভাল প্ৰথমটো হৈ গ'ল এভাৰগ্ৰীন ৰেইন ফৰেষ্টৰ কাৰণে বহুত ভৰ্তি হৈ আছে তাত এভাৰগ্ৰীন ৰেইন ফৰেষ্ট বৰ্ষা অৰণ্য কভাৰ 30 স্পাইচেছ মছলা বিভিন্ন ধৰণৰ স্পাইচেছৰ খেতিৰ কাৰণে আৰু কফি প্লান্টেশনৰ কাৰণে জেগাটুকুৰা বহুত ভাল সো কুৰ্গখন বেসিক্যালি ফেমাস হয় কফি প্লান্টেশনৰ কাৰণে নেক্সট এভাৰগ্ৰীন ৰেইন ফৰেষ্ট কভাৰ 30% সো ইয়াত সুধিব তোমালোকৰ এভাৰগ্ৰীন ৰেইন ফৰেষ্টে কুৰ্গৰ কিমান এৰিয়া কভাৰ কৰি আছে সো 30% 100%ৰ 30% এভাৰগ্ৰীন ৰেইন ফৰেষ্ট During the monsoon, it pours enough to keep many visitors away. আৰু মনসুন সিজনত এই জেগাটুকুৰালে ইমান টুৰিষ্ট নাহে বুলি কৈছে The season of joy commences from September and continues till March আৰু season of joy মানে কোনটো সময়ত টুৰিষ্ট তাত বেছিকৈ ভিজিট কৰে আৰু কুৰ্গখন দেখিবলৈ বহুত ধুনীয়া হয় আৰু আকৰ্ষণীয় হয় কেতিয়াৰ পৰা ছেপ্টেম্বৰ আৰু কেতিয়ালৈকে কন্টিনিউ হয় মাৰ্চলৈকে Okay, next, the weather is perfect with some showers thrown in for good measure আৰু এইখিনি সময়তে তাৰ যোনটো বতৰ হয় হেতু বতৰো পুৰা পাৰফেক্ট হয় ভিজিট কৰিব কাৰণে the air breathes of invigorating coffee আৰু কফিৰ যোনটো কফি খেতি কৰিলে বা কফিৰ এটা যে যোনটো ফ্লেভাৰ আহে মানে গোন্ধ এটা আছে স্মেল আছে সেই স্মেলটো গোটেই এয়াৰত স্প্ৰেড হৈ যায় বুলি কৈছে সো যোনটো এয়াৰ ইনহেল কৰোঁ তাত এটা মানে কফিৰ ধুনীয়া গোন্ধ বিয়পি যায় বুলি কৈছে কফি এষ্টেটছ এণ্ড কলনিয়েল বাংলোজ ষ্টেণ্ড টাংড আণ্ডাৰ দ্য ট্ৰী কেনপিজ ইন প্ৰাইম কৰ্নাৰ্ছ ফাৰ্ষ্টতে তোমালোকক কুৰ্গৰ আন এটা নাম সুধিব কোডাগো বা কোডাগোৰ আন এটা নাম কুৰ্গ সুধিব
কুৰ্গ ক'ত আছে? কৰ্ণাটকাত আছে আৰু কুৰ্গ এখন স্মলেষ্ট ডিষ্ট্ৰিক্ট হয়। কুৰ্গখন একেবাৰে স্মলেষ্ট ডিষ্ট্ৰিক্ট হয় কৰ্ণাটকাৰ, সেইটো সুধিব। তাৰপিছত 2 মাৰ্কছৰ কাৰণে সুধিব পাৰে কুৰ্গখন কিহৰ কাৰণে মানে ভাল, বা কুৰ্গ ইজ হোম ফৰ হোৱাট, তেতিয়া লিখিব লাগিব তোমালোকে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট, স্পাইচেছ এণ্ড কফি প্লান্টেশ্যন। নেক্সট তোমালোকৰ সুধিব এভাৰগ্ৰীণ ৰেইন ফৰেষ্টে কিমান এৰিয়া কভাৰ কৰি আছে, 30%। আৰু ছিজন অফ জয় কেতিয়াৰ পৰা কেতিয়ালৈকে কমেন্স কৰে, তেতিয়াহ'লে তোমালোকে লিখিব লাগিব ছেপ্টেম্বৰ টু টিল মাৰ্চ। চ' ইয়াৰ পৰা আহিবলগীয়া কুৱেশ্যন এইটোৱে আছে। নেক্সট পেৰাগ্ৰাফত কৈছে দ্য ফিয়েৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক এণ্ড এৰবিক ডিচেণ্ট। চ' যোনবিলাক মানুহ এতিয়া কুৰ্গত আছে তেওঁলোকৰ অৰিজিনটো ক'ত বুলি কৈছে, গ্ৰীক আৰু আৰবৰ মানুহৰ পৰা তেওঁলোক অৰিজিনেট হৈছে বুলি কৈছে, বা তেওঁলোকৰ অৰিজিনটো তাৰ পৰা হৈছে বুলি কৈছে। As one story goes, a part of Alexander's army moved south along the coast and settled here when return became impractical. These people are married amongst the locals and their culture is apparent in the martial traditions, marriage and religious rites which are distinct from the Hindu mainstream. চ' ইয়াত কৈছে যে আলেকজেণ্ডাৰ আৰ্মি এডল যেতিয়া ফুৰিবলৈ আহিছিলে ছাউথৰ পিনে, কিন্তু যেতিয়া তেওঁলোকৰ ঘূৰি যোৱাটো অসম্ভৱ হ'বলৈ ধৰিলে তেওঁলোকে ইয়াতে ছেটেল হ'ল। আৰু ছেটেল হোৱাৰ লগে লগে তেওঁলোকে কি কৰিলে, ইয়াৰে মানুহৰ লগতে মেৰিজ কৰি পিনি, আৰু তেওঁলোকৰ যোনটো কালচাৰ আছিলে সেইটো ইয়াৰ লোকেল কালচাৰৰ লগত মিলি গ'ল, যোনটো ডিষ্টিংক্ট হয় হিন্দু মেইন ষ্ট্ৰীমৰ পৰা। যোনটো হিন্দু ট্ৰেডিশ্যন যোনে চবেই ফ'ল' কৰে সেইটোৰ পৰা অকণমান বেলেগ হ'বলৈ ধৰে। চ' এইটো অৰিজিন, মানে কুৰ্গৰ ইণ্ডিপেণ্ডেণ্ট পিপলৰ অৰিজিনটো ক'ত, তাৰ বিষয়ে তোমালোকৰ 3 মাৰ্কছৰ কাৰণে আহিব পাৰে। চ' এইটো ইম্পৰ্টেণ্ট বুলি টিক কৰি থৈ দিবা। নেক্সট, দ্য থিয়ৰী অফ এৰবছ অৰিজিন ড্ৰজ ছাপৰ্ট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰীড ৱেষ্ট বেল ৱৰ্ন বাই দ্য কোডাভাছ। চ' কুৰ্গৰ যোনখিনি মানুহ আছে সেইখিনি কোডাভাছ বুলি কোৱা হৈছে, আৰু তেওঁলোকে এটা ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধে যোনটো কুপিয়া বুলি কোৱা হয়, য'ত তেওঁলোকে এটা ব্লেক কোট, দীঘল ব্লেক কোট এটা পিন্ধিব এই পিকচাৰটোত দেখুওৱা লিখাকৈ, আৰু এডাল ৱেষ্ট বেল্ট মাৰিব, কঁকালত এডাল দীঘল বেল্ট মাৰিব, আৰু এইটোৱে তেওঁলোকৰ ছাপৰ্ট কৰে যে তেওঁলোকৰ অৰিজিনটো আৰৱৰ পৰা হয়। হোৱাট ইজ কুপিয়া তোমালোকক 2 নম্বৰৰ কাৰণে সুধিবও পাৰে, আৰু লগতে কুপিয়া কোনে ৱৰ্ণ কৰে বা কোনে পিন্ধে বুলি ক'লে এইটো হৈ যাব কোডাভাছ। ইট ৰিজেম্বলছ কুফিয়া ৱৰ্ণ বাই আৰবছ এণ্ড কাৰ্ডছ, আৰু এইটো অলপ চিমিলাৰ হয়। কুফিয়া সেইটো এটা ট্ৰেডিশ্যনেল ড্ৰেছেই হয়, কোনে পিন্ধে, আৰবছ আৰু কাৰ্ডছে পিন্ধে। চ' দুটাৰ মাজত, চ' কুপিয়া আৰু কুফিয়াৰ মাজত কনফিউজ নহ'বা। কুৰ্গৰ মানুহখিনি বা কোডাভাছে পিন্ধা ড্ৰেছযোৰ হৈ গ'ল কুপিয়া, আৰু আৰব আৰু কাৰ্ডছে পিন্ধা ড্ৰেছযোৰ হৈ গ'ল কুফিয়া। দুইটাই ট্ৰেডিশ্যনেল ড্ৰেছেই হয়, কেতিয়াবা তোমালোকক পাজল কৰি দিব পাৰে। Next, Coorg homes have a tradition of hospitality and they are more than willing to recount numerous tales of vigor related to their sons and fathers. চ' কুৰ্গৰ যোনবিলাক কুৰ্গৰ মানুহখিনি সেইখিনি এটা ট্ৰেডিশ্যন আছে হস্পিটালিটি, আৰু লগতে তেওঁলোকে যোনখিনি তেওঁলোকৰ কাৰেজ বা যোনখিনি ব্ৰেভাৰীৰ কথা থাকে ৰিলেটেড টু ছান এণ্ড ফাদাৰ, সেইখিনি কথা মানে কাহিনী শুনাই খুব ভাল পায়। কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট decorated in the Indian Army and the first chief of the Indian Army, General Kariyappa, was a Kurki. আৰু কুৰ্গৰ যোনটো ৰেজিমেণ্ট হয় সেই ৰেজিমেণ্টটোৱে মেক্সিমাম নাম্বাৰ অফ এৱাৰ্ডছ পাইছে ৱাৰত ব্ৰেভাৰীৰ কাৰণে, আৰু যোনজন ফাৰ্ষ্ট চিফ আছিলে ইণ্ডিয়ান আৰ্মি জেনেৰেল কৰিয়প্পা, তেওঁ এজন কুৰ্কীয়ে আছিলে। চ' ইয়াত তোমালোকে সুধিব পাৰে যে হুইচ প্লেচ ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড ইন ইণ্ডিয়ান আৰ্মি, আৰু হু ৱাজ দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি, জেনেৰেল কৰিয়প্পা। চ' এইটো পেৰেগ্ৰাফৰ পৰা তোমালোকক আহিব পাৰে কুৱেশ্যন MCQ। Even now, Kodavas are the only people in India permitted to carry firearms without a license. আৰু বৰ্তমান সময়তো কুৰ্গৰ যোনখিনি মানুহ কোডাভাছ, তেওঁলোকে এনেকুৱা মানুহ যোনে উইদাউট লাইচেন্সত তেওঁলোকে ফায়াৰ আৰ্মছ কেৰি কৰিব পাৰে, মানে ৱেপনছ কেৰি কৰিব পাৰে অল অভাৰ দি ইণ্ডিয়া। নেক্সট পেৰেগ্ৰাফ, দ্য ৰিভাৰ কাবেৰী অবটেইন ইটছ ৱাটাৰ ফ্ৰম দ্য হিল এণ্ড ফৰেষ্ট অফ কুৰ্গ। চ' এইটো তোমালোকৰ কুৱেশ্যন আহিব, দ্য অনলি ৰিভাৰ ইন দ্য কুৰ্গ ইজ কাবেৰী, আৰু কাবেৰী ৰিভাৰখনে নিজৰ পানী ক'ৰ পৰা আহে, হিলছ আৰু ফৰেষ্টৰ পৰা অবটেইন কৰে। মাহাশীৰ এ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ, আৰু মাহাশীৰ হৈ গ'ল তাত পোৱা লাৰ্জ ফ্ৰেছ ৱাটাৰত পোৱা চবতছে ডাঙৰ ফিছটোৰ নাম হৈ গৈছে মাহাশীৰ। এবাউণ্ড ইন দিছ ৱাটাৰ, কিংফিচাৰ্ছ ডাইভ ফৰ দেয়াৰ কেটছ while squirrels and languors drop partially eaten fruits for the mischief of enjoying the splash and ripple effect in the clear water. Wild creature বিষয়ে
কৈছে কাবেৰী ৰিভাৰত চ' যেতিয়াই কিংফিচাৰে মাছ ধৰিবলৈ যায় তেতিয়াই মানে ওপৰৰ পৰা কি কৰে স্কুৱেৰেলছবিলাকে আৰু লেংগাৰ্ছবিলাকে যোনবিলাক ফ্ৰুট আধা খাই পিনি থৈ দিয়ে সেই ফ্ৰুটকেইটা আধা খাই পিনি ওপৰৰ পৰা তললৈ দলিয়াই দিয়ে আৰু এনজয়মেণ্ট পায় যে সেই পানীত কিবা এটা পৰিলে যে স্প্লেছিং এটা হয় যে সেই স্প্লেছিঙৰ চাউণ্ডটো শুনি তেওঁলোকে ভাল পায় Elephant enjoy being bathed and scrubbed in the river by their methods. The most laid-back individuals become convert to the life of high-energy adventure with river rafting, canoeing, rappelling, rock climbing, mountain biking. ইয়াতে তোমালোকৰ কাবেৰী ৰিভাৰে ক'ৰ পৰা নিজৰ ৱাটাৰটো অপটেইন কৰে সেইটো কুৱেশ্যন আহিব পাৰে ফ্ৰেছ ৱাটাৰ ফিছটোৰ নাম আহিব পাৰে আৰু লগতে যোনবিলাক ৱাইল্ড ক্ৰিচাৰৰ কথা ক'লে কাবেৰী ৰিভাৰৰ লগত লিংক হৈ থকা সেইকেইটাৰো নাম তোমালোকে মনত ৰাখি থৈ দিবা ইম্পৰ্টেণ্ট হয় আৰু নেক্সট পেৰেগ্ৰাফত তোমালোকক কৈছে যে যোনবিলাক মানুহ ৰিলেক্স হৈ থাকে তেওঁলোককো কুৰ্গত যেতিয়া যাব তেওঁলোককো হাই এনাৰ্জি এডভেঞ্চাৰবিলাক হাই এনাৰ্জেটিক হৈ যাব তেওঁলোকে যোনবিলাক তাত এডভেঞ্চাৰ আছে যেনেকৈ ৰিভাৰ ৰাফটিং হৈ গ'ল কেনয়িং ৰেপেলিং ৰক ক্লাইম্বিং মাউণ্টেইন বাইকিং চ' এই গোটেই এডভেঞ্চাৰ্ছবিলাকৰ নাম তোমালোকক সোধে 2 মাৰ্কছৰ কাৰণে চ' তোমালোকে এই পেৰেগ্ৰাফটো ইম্পৰ্টেণ্ট হিচাপে আণ্ডাৰলাইন কৰি থৈ দিবা কোনকেইটা এডভেঞ্চাৰ্ছ বা মনত কৰি হ'লেও থৈ দিবা ৰিভাৰ ৰাফটিং কেনয়িং ৰেপেলিং ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং নেক্সটত কৈছে যে যোনবিলাক ট্ৰেকাৰ্ছ হয় তেওঁলোকৰ কাৰণে বহুতখিনি ৱাকিং ট্ৰাইলছ আছে পাথ ক্ৰিয়েটেড বাই ৱাকিং ট্ৰেকিং কৰিবৰ কাৰণে নেক্সট বাৰ্ডছ বিজ এণ্ড বাটাৰফ্লাইজ আৰ দেয়াৰ টু গিভ ইউ এ কোম্পেনী লগতে তাত বহুত বিভিন্ন ধৰণৰ বাৰ্ডছ বিজ বাটাৰফ্লাইজ পাবা যোনে মানে কুৰ্গখন দেখিবলৈ আৰু ধুনীয়া কৰি দিয়ে লগতে মেকিউ লাভাৰ স্কুৱেৰেলছ লেংগাৰ্ছ স্লেণ্ডাৰ এওঁলোকো কি কৰে এটা ধুনীয়া ভিউ দিয়ে ৱাটছফুল আই ফ্ৰম দ্য টি কেনপি মানে গছত বহি বহি মানুহ অহা যোৱা সিহঁতিও চাই থাকে দ্য ক্লাইম্ব টু দ্য ব্ৰহ্মগিৰি হিলছ ব্ৰিংছ ইউ ইন টু এ পেনাৰমিক ভিউ অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ্গ আৰু যে তুমি ব্ৰহ্মগিৰি হিলটোলৈ যোৱা তেন্তে তাৰ পৰা উঠি তোমালোকে পেনাৰমিক ভিউ এটা পাবা পেনাৰমিকৰ মিনিং হৈ গ'ল ৱাইড ভিউ এটা পাবা গোটেই কুৰ্গৰ লেণ্ডস্কেপটোৰ যদি তুমি ব্ৰহ্মগিৰি হিলছটোৰ ওপৰত থিয় হোৱা গোটেই এণ্টায়াৰ লেণ্ডস্কেপটোৰ তোমালোকে এটা বহুত ধুনীয়া ভিউ পাবা A walk across the rope bridge leads to the 64-acre island of নিসাৰ্গধামা আৰু তাত আইলেণ্ড এটাও আছিলে কুৰ্গত যাৰ নামটো হৈ গ'ল নিসাৰ্গধামা আৰু কিমান একৰৰ আইলেণ্ড হয় 64 একৰ এইটো মনত কৰি থবা তাত কি কোনটো আইলেণ্ড আছিলে সেই আইলেণ্ডটোৰ নাম আৰু কিমান একৰ এৰিয়াত আইলেণ্ডটো আছিলে 64 একৰ ৰানিং ইনটু দ্য বুদ্ধিষ্ট মংক ফ্ৰম ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটিয়ান ছেটেলমেণ্ট এট নিয়াৰ বাই বাইলাকুপে আৰু ইণ্ডিয়াৰ লাৰ্জেষ্ট টিবেটিয়ান ছেটেলমেণ্টটো ক'ত আছে বুলি ক'লে তোমালোকে লিখিব লাগিব বাইলাকুপে The monks in red, ochre and yellow robes are amongst the many surprises that wait to be discovered by visitors searching for the heart and soul of India right here in Coorg. So, এইটো পেৰেগ্ৰাফত তোমালোকে ব্ৰহ্মগিৰি হিলছটো মনত ৰাখিবা যোনে এটা পেনাৰমিক বা নে ৱাইড ভিউ দিয়ে গোটেই এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ্গ লগতে যোনটো আইলেণ্ড আছিলে আইলেণ্ডটোৰ নাম হৈ গ'ল নিসাৰ্গধামা কিমান একৰ এৰিয়াত গোটেই আইলেণ্ডটো আছিলে 64 একৰ আৰু ইণ্ডিয়াছ লাৰ্জেষ্ট টিবেটিয়ান ছেটেলমেণ্টটো ক'ত ছেটেল হৈ আছে বাইলাকুপেত লগতে ইয়াত তোমালোকৰ যোনটো এই ফেক্ট ফাইল দিয়া আছে তাত তোমালোকৰ ফাৰ্ষ্ট লাইনটো চাবা মেডিকেৰী দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ইজ দ্য অনলি গেটৱে অফ কুৰ্গ এই লাইনটো ইম্পৰ্টেণ্ট হয় যে কুৰ্গৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰটোৰ নাম কি আছিলে মেডিকেৰী আৰু সেইটো গেটৱে হয় কুৰ্গৰ তেওঁলোকক সুধি দিব পাৰে যে কুৰ্গৰ হেডকোৱাৰ্টাৰটোৰ নাম কি ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰটোৰ নাম কি আৰু লগতে কুৰ্গৰ গেটৱেটোক কোনটো জেগাক গেটৱে অফ কুৰ্গ বুলি কোৱা হয় চ' মেডিকেৰী এইটো মনত ৰাখি থবা চ' কুৰ্গৰ পৰা আহিবলগীয়া বা এইকেইটাই কুৱেশ্যনছ দিলে আৰু কেতিয়াবা তোমালোকক অকণমান ষ্টেটমেণ্ট বেছডো দিব চ' লেচনটো ভালকৈ পঢ়ি যাবা পৰীক্ষাৰ আগত যাতে ষ্টেটমেণ্ট বেছড আহিলে তোমালোকে আনচাৰ কৰিব পাৰা আশা কৰোঁ চেপ্টাৰটো বুজি পালা আৰু কিবা যদি ডাউট থাকি গ'ল কমেণ্টত সুধিবা মই তাতে ৰিপ্লাই দি দিম আশা কৰোঁ সকলোৱে বুজি পালা ভালকৈ আৰু এইটো চেপ্টাৰৰ ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে ডাইৰেক্ট MCQ ছল্ভ কৰিবলৈ ট্ৰাই কৰিবা এবাৰ পঢ়ি পিনি দেন তোমালোকে নিশ্চয় পাৰিবা আকৌ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ